নমস্কাৰ মই মোক চিনি পোৱা নাছাগে না মই ৰূপমে মনোজে এনেকুৱা অৱস্থা কৰিছে মোৰ আজি মনোজৰ গান এটা কৰিবলৈ আহিছোঁ খুব ধুনীয়া গীত এটা হোপফুলি তিনি চাৰিদিন পিছত গানটো ৰিলিজ হ'বই খুব ধুনীয়া বিহু গীত এটা এতিয়া তোমালোকে বেকত যোৱাচোন বেকত যোৱা বেকত যোৱা আৰু বেকত যোৱা আৰু বাছ বাছ হৈ গ'ল ৰ বিহু মই আছোঁ মোৰ লগত বৰ্ষা আছে আৰু আমি বৰ ধুনীয়া গ্ৰুপ এটা আছে ভাইটি ভণ্টি কেইগৰাকীমান আছে গতিকে আশা কৰোঁ আপোনালোকে গীতটো আঁকোৱালি ল'ব বিৰাট ধুনীয়া হৈছে এই দেখিছে নহয় গেটাক কি অৱস্থা কৰাইছে বুঢ়া কৰাই দিলে এতিয়াতে গতিকে চাব কিন্তু আৰু ইউটিউবত অতি সোনকালে গীতটো পাব গতিকে চাবলৈ নাপাহৰিব আৰু আহা বৰ্ষা আহা তুমি অকণমান এইফালে আহা পাই আছা না মোক দেখিছেনে আমি গানটো কৰিছোঁ এইবাৰ এইবছৰ মোৰ এইটো বিহু হিচাপে ফাৰ্ষ্ট কাম তো কৰিছোঁ একদম ৰ ফিলত কৰিব চেষ্টা কৰিছোঁ তাকে মনোজ দাই কৰিঅগ্ৰাফ কৰিছে আকৌ ৰূপম দা আছে টিং কৰিছে ৰূপম দা বৰ্ষা আৰু গোটেই টিমটো আছে গোটেই টিমটোৱে খুব ভাল কাম কৰিছে তো ভাল লাগিছে দেহি কোনে দিলে আনি পিক আপ